এতিয়াৰ পথাৰত মাছেই নাই। আগতে যে কিমান মাছ আছিল, 2000 চন মানৰ কথা। মই যেতিয়া সৰু ল'ৰা, আইতাৰ লগত পথাৰত মাছ ধৰিব যাওঁ, কিমান যে মাছ, পুঠি মাছ, কাৱৈ মাছ, গৰৈ মাছ, বৰালি মাছ, টিঙিৰা মাছ, মাছেই মাছ, মুঠতে গিজ গিজাই থাকে পথাৰত। এতিয়া যে মাছ নাই কাৰণটো কি জানেনে? এই যে আমি ৰাসায়নিক সাৰ ব্যৱহাৰ কৰোঁ, এই ৰাসায়নিক সাৰে আমাৰ মাটিৰ গুণাগুণ ধ্বংস কৰিছে, লগতে জীৱকুলৰ ওপৰতো প্ৰভাৱ পেলাইছে। সেয়েহে ৰাসায়নিক সাৰৰ ব্যৱহাৰ বন্ধ কৰিব লাগে আৰু আমি জৈৱিকভাৱে সাৰ উৎপাদন কৰি তাক ব্যৱহাৰ কৰিব লাগে। ৰাসায়নিক সাৰৰ ব্যৱহাৰত উৎপাদিত খাদ্য খাই মানুহৰ বিভিন্ন ধৰণৰ বেমাৰ আছে, হাই প্ৰেছাৰ, চুগাৰ, কলেষ্ট্ৰল, কেঞ্চাৰ। সেয়ে ৰাসায়নিক সাৰৰ ব্যৱহাৰ বন্ধ কৰি অলপ কষ্ট কৰি হ'লেও জৈৱিক সাৰ উৎপাদন কৰি সেইবোৰ খেতিপথাৰত প্ৰয়োগ কৰি এটা ভাল পৰিৱেশ ঘূৰাই আনিব লাগে, সেই আগৰ দিনৰ পৰিৱেশ ঘূৰাই আনিব লাগে। ধন্যবাদ।